ওম হরি মৈশ্বরূপ ধরি প্রভু হইলায় অবতার আরম্ভর হৃদি হৌক স্মরণ রূপ ধরি প্রভু হইলা অবতার ওয়ারে মৈশ্বরূপ ধরি প্রভু হইলা অবতার দেখা দেখা হইব জন আধর রে দেখা দেখা হইব বড় দিলা ও আরে মহাসা রূপ তাকি ভুলা রাম রাম ও আরে ইমান বিশাল জলধাৰাৰ মাজত ইমান অতিকায় মৎস্য মোৰ কোনোদিনেই দৰ্শন হোৱা নাই। এয়া যে মৎস্য হ'বই নোৱাৰে। নিশ্চয় নিশ্চয় প্ৰভু নাৰায়ণে মোক চালনা কৰিছে। হে প্ৰভু, ৰক্ষা কৰা তোমাৰ দাসক। নমো নমো নাৰায়ণ অগতিৰ গতি, সংকটত দেখা দিয়া তুমি লক্ষ্মীপতি। হে মৎস্যৰাজন, আপুনি প্ৰকৃততে মৎস্য নহয়। মৎস্যৰ এনে ভয়ংকৰ ৰূপ
মোৰ কাহানিও দৰ্শন হোৱা নাই। মই জানিব পাৰিছোঁ আপুনি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনিওজনৰে এজন। এই মহাপ্ৰলয়ৰ সময়ত মোক কিমান বাৰ পৰীক্ষা কৰে প্ৰভু। হে প্ৰভু দয়াময়, আপুনি নিজৰ পৰিচয় দি মোৰ জীৱন সাৰ্থক কৰক। যদিহে আপুনি কোনো দৈত্য, তেনেহ'লে মোক ভক্ষণ কৰক। হে মহাজ্ঞানী সত্যব্ৰত, তোমাক আমি আকৌ এবাৰ পৰীক্ষা কৰিলো। আমি এই বিষ্ণু। প্ৰভু, কিয়নো আপুনি মৎস্যৰূপ ধাৰণ কৰিব লগা হ'ল? শুনা ৰাজা সত্যব্ৰত, প্ৰভু, আজি কাল ৰাত্ৰি, আজি এই শেষ ৰাতিতে মহাপ্ৰলয় আৰম্ভ হ'ব। প্ৰভু, সাগৰৰ পানীয়ে গোটেই পৃথিৱী ডুবাই পেলাব। প্ৰভু, পৃথিৱীত তোমাৰ বাদে কোনো জীৱই জীয়াই নাথাকিব। প্ৰভু, হয় দৈত্যক লক্ষ্মীয়ে স্বজন কৰি আমাৰ সৃষ্টি নষ্ট কৰিব বিচাৰিছে। প্ৰভু, সেই ইতিমধ্যে চাৰি বেদ হৰণ কৰি আনিছে। মহাপ্ৰলয়ৰ সময়ত সেই পানীত ডুব মাৰি থাকিব। প্ৰভু, আৰু তাক তাৰ একে আকৃতিৰ প্ৰাণীয়েহে বধ কৰিব পাৰিব। প্ৰভু, সেয়েহে আমি তাক তাৰ ৰূপ ধাৰণ কৰি নিধন কৰিব লাগিব, আৰু পুনৰ মৎস্য ৰূপ ধাৰণ কৰি চাৰি বেদ উদ্ধাৰ কৰিম। প্ৰভু, এই মহাপ্ৰলয়ৰ পৰা আমি কেনেকৈ ৰক্ষা পৰিম? শুনা ৰাজা সত্যব্ৰত, প্ৰভু, মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগে আগে তোমাৰ কাষলৈ এখন ডাঙৰ নৌকা পঠাই দিম। প্ৰভু, তাতে তোমালোক সকলো তৰু তৃণ প্ৰভু, পশু পক্ষী যি পোৱা পিছৰ কল্পত স্বজন কৰিবৰ কাৰণে নৌকাত তুলি ল'বা। এই মহাপ্ৰলয় মাত্ৰ 7 দিন 7 ৰাতি থাকিব। প্ৰভু, আমি হয় দৈত্যক বধ কৰি পুনৰ মৎস্যৰূপে তোমালোকৰ ওচৰলৈ আহি প্ৰভু, আমাৰ মূৰৰ ওপৰত এটা শিং দেখিবা। প্ৰভু, তেতিয়া তোমালোকৰ নৌকা বাসুকীয়ে আমাৰ শিঙৰ সৈতে মেৰাই ধৰিব। 7 দিনৰ পিছত পৃথিৱী শান্ত হ'ব। তাৰ পাছত তুমি আমি প্ৰত্যেকেই নিজ নিজ কৰ্তব্যত অগ্ৰসৰ হ'ব পাৰে। ভাল প্ৰভু, যোৱা ৰজা সত্যব্ৰত, সংশয় নকৰিবা। বিপদত মোক কৰিবা স্মৰণ, আমি তোমাক কৰিম উদ্ধাৰ। বিপদত আমাক কৰিবা স্মৰণ, আমি তোমাক কৰিম সহায়। ভাল প্ৰভু, তো